অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকা, যাৰ কণ্ঠই সমগ্ৰ অসমবাসীকে মুগ্ন কৰে। দীপলিনা ডেকাৰ কেৱল কণ্ঠই নহয়, দীপলিনা ডেকাৰ সৌন্দৰ্যতাইও বেছি সংখ্যক যুৱককে আকৰ্ষিত কৰে। সামাজিক মাধ্যমত দীপলিনা ডেকাৰ প্ৰতিখন ফটো, প্ৰতিটো পোষ্ট পঢ়িলে বাৰুকৈ বুজা যায় বৰ্তমান সময়ত যুৱকসকলে কিদৰে প্ৰশংসা কৰে প্ৰতিটো কমেণ্টত দীপলিনা ডেকাক। বহু সংখ্যক লোকেতো দীপলিনা ডেকাক নিজৰ ক্ৰাছ বুলিয়ে ভাবে। এই ক্ষেত্ৰত কিন্তু দীপলিনা ডেকাৰ প্ৰশংসা কেৱল বৰ্তমান সময়ত অসমতে সীমাবদ্ধ থকা নাই, বলিউডৰ জনপ্ৰিয় অভিনেতাৰ মুখতো দীপলিনাৰে প্ৰশংসা। বন্ধু বান্ধৱী হ'ল, বলিউডৰ জনপ্ৰিয় অভিনেতা ৰণবীৰ সিঙে দীপলিনা ডেকাক কি ক'লে, কিদৰে দীপলিনা ডেকাৰ প্ৰশংসা কৰিলে, আহকচোন আমি চাওঁ এটা সৰু ভিডিঅ' ক্লিপ। Hi Deepleena, wishing you all the very best for a bright and promising future. May good health and prosperity be upon you. May you be successful and may you be proud of your achievements and may you be able to share them with the ones you love and make them proud. Lots and lots of love. All the best. Mwah! তো বন্ধু বান্ধৱীসকল, আপোনালোকে শুনিলে বলিউডৰ জনপ্ৰিয় অভিনেতা ৰণবীৰ সিঙে কিদৰে প্ৰশংসা কৰিলে দীপলিনা ডেকাৰ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মতামতবোৰ আৰু কি? আপোনালোকে বাৰু দীপলিনা ডেকাৰ সৌন্দৰ্যতাৰ প্ৰশংসা কৰে? আপোনালোকে দীপলিনা ডেকাৰ কণ্ঠৰ গীত শুনি বাৰু কেনে পায়? আপোনালোকৰ মতামতবোৰ কিন্তু এই ভিডিঅ'টোৰ কমেণ্ট বক্সত জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব। আৰু বন্ধু বান্ধৱীসকল, যদি আমাৰ চেনেলত আজি আপোনালোক প্ৰথমবাৰৰ বাবে আহিছে, আমাৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাইছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা এই ঘণ্টাটো বজাবলৈ কিন্তু একেবাৰে নাপাহৰিব। এই ঘণ্টাটো বজালে আমাৰ আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমেই পাব আৰু আমাৰ প্ৰতিটো ভিডিঅ'ৰ আনন্দ আপোনালোকে পোনপ্ৰথমেই ল'ব পাৰিব। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই।